নিৰ্গুণ ভক্তিৰ এক শৰণ বস্তু এখিলা অখোদিত কাগজৰ ইপিঠি আৰু সিপিঠিৰ নিচিনা। যাৰা সমস্ত আই বাপে নিৰ্গুণ ভক্তিৰ একান্ত সেৱক হ'ব, স্বাভাৱিকতে তাৰা সমস্ত এক শৰণ বস্তুৰ সেৱক হ'ব লাগিবই। আৰু যাৰা সমস্ত যেতিয়া যেতিয়া এক শৰণ মানসিকতা হ'ব, তাৰা সমস্তৰ মনত কেতিয়াও সগুণ ভক্তিয়ে ভুমুকি মাৰিব নোৱাৰিব। নিৰ্গুণ ভক্তিয়ে তাৰা সমস্তক আহ্বান কৰিবই কৰিব। গতিকে এইকাৰণে কৈছে যে জ্ঞানে বতে ব্ৰতে তীৰ্থে দানে নকৰিও মন আই সুদীৰ্হ বিশ্ব সেৱয়ো মুহূৰ্ত শৰণ। একাদশ স্কন্ধত মহামহন্ত উদ্ধৱৰ আগতো সেই একেটা কথাই, গীতা গ্ৰন্থৰ চতুৰ্থ অধ্যায়তো সেই একেটা কথাই, কি বুলি ক'লে, সর্বধর্মান পরিত্যজ মামেকম শরণম রজ অহম ত্বম সর্বপাপেভ্যো মোক্ষয়িষ্যামি মা চুচঃ। সর্বধর্মান পরিত্যজ মামেকম শরণম রজ অহম ত্বম সর্বপাপেভ্যো মোক্ষয়িষ্যামি মা শুচঃ। মা শুচঃ মানে চিন্তা নকৰিবা, এটা কাম কৰিব লাগিব, বোলে কি, সর্বধর্ম ত্যাগ কৰিব লাগিব। সর্বধর্মান ত্যাগ পরিত্যাজ্য। আন এটা কাম কৰিব লাগিব, কি বোলে, মান মোট এক শৰণ ধর্ম গ্রহণ কৰা, মান একং শরণম দজহ অহম। তেতিয়া যদি তুমি মোট এক শৰণাপন্ন হোৱা, অহম তোমাক মই তোমাৰ সৰ্বপাপেভ্য তোমাক মই সকলো পাপৰ পৰা মোক্ষয়িষ্যামি তোমাক মই মুক্তি কৰি দিম। মাছ চিন্তা নকৰিবা। ও ৰাম সৰ্ব ধৰ্ম এৰি এক শৰণ সাক্ষাত সুদীৰ্হ বিশ্বাসে সখী লয়ো কয়া মাত এৰাম নকৰিবা ভয় হেৰা কৰ অংগীকাৰ সমস্তে পাপত মই কৰিবো নিষ্ঠাৰ। আমাৰ দায়িত্ব আৰু কৰ্তব্য সকলো ধৰ্ম বৰ্জন কৰি, আমি যিহেতু কলিযুগৰ অলপমতি অলপায়ু মানুহ, আমি যাগ যজ্ঞ প্ৰায়চিত দান দক্ষিণা শ্ৰাদ্ধ পিণ্ড পাতি আমি সময় নাই, আমাৰ সময় তেনেই কম। আৰু ভগৱন্তৰ নিৰ্গুণ ভক্তি আপুনি জানিয়েই লওক বা নাজানিয়েই লওক, আপুনি ওলোটাই লওক বা চিধাই লওক, ভগৱন্তৰ নাম নিৰ্গুণ ভক্তি আপোনাৰ কাম সমাপন কৰিব কৰিব কৰিবই। জান জানয়দি কবি নাম প্ৰতাপ ভয়ায়ো শুদ্ধ করি ওলতা যাপো। আপনা হবে জানে আদি কবি বাল্মীকি পূর্বজন্ম রত্নাকর দৈশু, রত্নাকর দৈশুয়ে ইমান মহাপাপ করিলে, ডেইলি ইমান মানুষ মারে, দিনটো যিমানটা মানুষ মারে সিমানটা শিলগুটি এটা এটা টোট হয়ে যায়। এই ধরনের মানুহ মৰাৰ চিনস্বৰূপে শিলগুটি জমা কৰি যাওঁতে সাতটাও শিলগুটি হ'ল, মানে সাতটোত যিমানটা শিলগুটি সোমাল সিমানটা মানুহেই মাৰিলে তেতিয়ালৈকে। এদিন দেৱঋষি নাৰদ আৰু অংগিৰস দুয়ো গ'ল,
কলেগে যে এই তই যে ইমান মানুহবিলাক মাৰিছ, তোৰ পৰিয়ালবৰ্গই তই কৰা মহাপাপৰ ভাগ ল'ব, কিয় নল'ব, কিয় নল'ব, তই সুধি আগেচোন যা, মোক ঠগিব বিচাৰিছা, মানে মোক এইধৰণে পঠাই তুমি পলাব বিচাৰিছা, তোমালোক নহ'ব, ৰ আমি নপলাওঁ, যা, নহ'ব নহ'ব, তোমালোকক মই বান্ধি থৈ যাম, ঠিক আছে বান্ধি থৈ যা। সংগীৰ স্নৰ হাত ভৰি বান্ধি থৈ গ'ল ৰত্নাকৰে, ঘৰত দৌৰি দৌৰিকৈ সুধিলেগৈ, মাকক সুধিলে, দেউতাকক সুধিলে, ল'ৰা ছোৱালী পত্নীক সুধিলে, কোনেও পাপৰ ভাগ নলয়। দৌৰি আহিল, দৌৰি আহি অংগ্ৰেজ নাৰদৰ ভৰি বান্ধ খুলি দীঘল দি পৰি উপায় বিচাৰিলে, মোক এটা উপায় দিয়ক, মই মহাপাপৰ যি ভাষা কৰিছিলোঁ চবেই মোক ঠগিলে, গতিকে এই পাপৰ পৰা মই কেনেকৈ বাচিম। তেতিয়া ক'লে যে তই নিৰ্গুণ ভক্তি প্ৰভু ভগৱন্তৰ শ্ৰীৰামৰ নাম ল, ৰাম বোল, ৰাম, ৰাম বোল, ৰাম বুলিব নোৱাৰে, বহুত সময় মুখখন মেলি মেলি কয় আম, এই ৰাম বোলচোন, ৰাম নুফুটে, বহুত সময় মূৰত কয় আম। নাৰদে ক'লে যে ইয়াক আন কাম একো নাই, যে মানুহ মৰাটো যে স্বাভাৱিক স্বভাৱ হৈ আছে, ই মৰা শব্দটো ফুটিব কিন্তু, ইয়াক ক'লে তই মৰা মৰা কওঁ, মৰা মৰাটো ফটক ফটক ফুটে, মৰা মৰা কৰি থাকোঁতেই মৰা মৰা গুচি ৰামেই হৈ গ'ল। গতিকে নিৰ্গুণ ভক্তি প্ৰভু ভগৱন্তৰ ৰাম কৃষ্ণ নামৰ মহামহিমা ইমান মহান, আপুনি জানিয়ে লওক বা নাজানিয়ে লওক, শ্ৰদ্ধাই লওক বা হেলাই লওক, ওলোটাই লওক বা চিধাই লওক, নিৰ্গুণ ভক্তিৰ নাম তত্ত্বই ক্ৰিয়া কৰিব কৰিব কৰিবই। অনিচ্ছাটো যেন অগণি পুলে বিষ্ণু ধৰ্মতৰ আগমে বোলে। নিৰ্গুণ ভক্তি মহামাহাত্য ইমান, অগ্নিত যিদৰে হাত জানিয়ে দিয়ক বা নাজানিয়ে দিয়ক অগ্নিয়ে যিদৰে পুৰিবই, ঠিক তেনেকৈ নিৰ্গুণ ভক্তিয়ে আপোনাৰ হৃদয়ত থকা পাপ আপুনি জানিয়ে লওক বা ঈশ্বৰৰ নাম নজানিয়ে লওক, শ্ৰদ্ধাই লওক বা হেলাই লওক, পাপ দাহন কৰিব কৰিব কৰিবই। কৃষ্ণ কৃষ্ণ এৰাম যেন গংগা জল সমূহ দত পৰে যায় নিগুণ ভকতি কহিলো বুজাই মোৰ ভক্ত হব পুনু নিষ্কাম হয় ই কথা নিশ্চয় মা শুনি উনি নয় শালৈক কমি পমুৰ সাৰুই পয়াৱৰ সাজুৰ্য সহিতে মুখ্য পান চহৰু চিকৰ মোৰ সেৱা বিনে আকৌ কদাপি বৈষ্ণৱে মই যাচি দেওঁ যদি তথাপি নলয়ে যদি বোলাতে বেতাৰা ভজে কি কাৰণ ইহাৰ উত্তৰতে বে শুনা এক মন ভকতিহে মাতা সম্বাৰ মহাফল তাত বিনে নহবে দেখে আকু সল জুনু বোলা বম পাতি ফল কৰি কয় শুনিও কমাতিতে বেহাৰণি নয় এৰা মুক্তি প্ৰণু ভকতিৰ বা সংগীক মাত্ৰ ভকতি কৰণতে মোকো
তিৰ হৈ পাত্ৰ ভকতিৰ আগে মাও মুখ্য কোন হয় ভকতিয়ে মোক আতি অধীন কৰয় আও এহি ভকতিৰ শুনিও সাধন মোত সম পিয়া কৰি বেক কৰ্ম গন ভকত প্ৰতিমা মোৰ দুই অধিষ্ঠান দুইকো পূজা দৰ্শনে কৰিবে আতিমান ইৰাম সমস্ত ভূততে মোক দেখিবে কমনে বীৰকত হৈয়া সংগ এৰিব যতনে সমানত মৈত্ৰী উত্তমত সতকাৰ দৰিদ্ৰত দায়া কৰিবে ক বাৰম্বাৰ গীতা ভাগৱত শাস্ত্ৰ কৰিবে শ্ৰৱণ সাধু সংগে মোৰ নাম কৰিবে কীৰ্তন ইসৱসাধন যিটো কৰিলে আশ্ৰয় অনায়াসে মোত তাৰ চিত নিমজয় এৰাম পুষ্পৰ সুঘান যেন প্ৰৱেশে নাখাত এমতে যোগীৰ চিত্ত প্ৰৱেশে আমাৰ সমস্তে ভূততে মই আছো সৰ্বক্ষণে মোহো কয় বৈজ্ঞাতি কৰে যিটোজনে এৰাম বেদ মন্তে প্ৰতি মাত কৰয় অৰ্চন নাহি তাৰ ফল কিছু হবে বিড়ম্বন প্ৰাণী কয় অপেক্ষা কৰি পূজে মোহমতি নহে ফল কৰে যেন ভস্মত আহুতি পৰ শৰীৰত মোক বিদেশ কৰয় যদি পূজে প্ৰভু তাৰ চিত্ত শান্ত নয় প্ৰাণী কণী দিয়া মোক যিজনে পূজয় তাত মই তুষ্ট নহো জানিবা নিশ্চয় অবজ্ঞাই অপেক্ষা দেশ নিন্দা পৰিহৰি তেবে মোক পূজিবে ক ভক্তি ভাৱ কৰি এৰা মই নথা পূজিলে মোক ফলক নপায় স্বৰূপ কৰিয়া মই কহিলো হোৱায় এৰাম যিজনে আপোন পৰ ভেদক কৰয় তাক মই ঘৰতৰ দেউ মৃত্যু ভয় এহি জানি চুত বৰ কৰিয়া বিচাৰ অনুক্ৰমে সবাকো কৰিবে সতকাৰ কিন্তু তাক সম্বাত মোক দেখিবে কমনে অন্তৰ্যামী ৰূপে ব্যাপী আছো সৰ্বক্ষণে এই মতে তজো আজ্ঞা আগে কৰিলো বিদিত ভক্তি সাংখ্য যোগ দুই পুৰুষ ৰহিত এক কয়াশয় কৰি ঈশ্বৰক পায় আও এটা নয় চৈজক কহো বুজাই এৰাম যাক ভয়ে বায়ু বহে সূৰ্য প্ৰকাশয় ইন্দ্ৰে যাক ভয়ে মেঘ
তাৰে বৰিষয় নক্ষত্ৰ প্ৰকাশে কালে কালে বৃক্ষয় জাত ভয় হয়া ফল পুষ্পক ধৰয় নদী বহে সমুদেও পাৰ নলংঘয় অগ্নিদহে ভূমি সমে গিৰি নিমজয় এৰাম আকাশে বায়ু কপথ দেই জাক ভয় বমায়াদি জাক ভয়ে জগত সজয় সেহি প্ৰভু প্ৰীতি দ্বাৰে জগত সজন্ত মৃত্যু ৰূপ হুঁয়া জগতক সংহৰন্ত ৰাম আপুনি অনাদি নিত জগত ঈশ্বৰ তেহে প্ৰভু ভজনীয়ইটো জগতৰ কৃষ্ণ কালৰ প্ৰভাৱ বিষয়ৰ অধোগতি গোলগে হানি কৃষ্ণ কৃষ্ণ ভাল ভয়াত যশ্যাগ্নি তপতি ভয়াত তপতি সূর্য ভয়াতি ইন্দ্রস্য বায়ুস্য মৃত্যু ধাবতি পঞ্চম হে মাতৃ যিজন ঈশ্বৰ কৃষ্ণ ভগৱন্ত বস্তুৰ ভয়ত কম্পিত হৈ অগ্নিয়ে দাহ কৰা কামটো যাৰ ভয়ত কম্পিত হৈ কৰিবলৈ বাধ্য হৈছে ভয়াত্তপতি সূৰ্য যাৰ ভয়ত কম্পিত হৈ সূৰ্যই নিজৰ পোহৰ দিয়া কামটো কৰিবলৈ বাধ্য হৈছে ভয়াতি ইন্দ্ৰস্য বায়ুস্য মৃত্যু ধাৱতি পঞ্চম যাৰ ভয়ত কম্পিত হৈ ইন্দ্ৰাদি দেৱতাসকলে মেঘৰ দ্বাৰাই বৰষুণ দি মানুহৰ কল্যাণ সাধন কৰা কামটো উদ্ভিদ জগতক সৃষ্টি কৰা কামটো ইন্দ্ৰই ভগৱন্তৰ ভয়ত কম্পিত হৈ কৰিবলৈ বাধ্য হৈছে আৰু যাৰ ভয়ত কম্পিত হৈ মৃত্যুৰ প্ৰতি জমেও বিচাৰ পাপ পুণ্য বিচাৰ কৰা কামটো অতি সাৱধানতাৰে কৰিবলৈ বাধ্য হৈছে সেইজন ভগৱন্ত বস্তু বিষয়ে আমাৰ কৃপাল গুৰুজনে কি বুলি ক'লে ঔ ৰাম যাৰ ভয়ে চন্দ্ৰ সূৰ্য পোহবন চলে পলাই জগতৰে মিত্ৰ যি প্ৰভু কদৰে সেই প্ৰভু জগন্নাথ অনাথ দেৱ হৰি বিনেত্ৰাণ কৰ্তা আননাই হে মাতৃ সেইজন ঈশ্বৰ কৃষ্ণ ভগৱন্ত বস্তুৰ বাহিৰে এই সংসাৰত আৰু ত্ৰাণকৰ্তা আন কোনো নাই বুলি কপিলে ভগৱন্তই মাতৃদেৱহূতিক লক্ষ্য কৰি সমস্ত মানৱ জগতৰ কাৰণে একমাত্ৰ ভজনীয় ইষ্টদেৱ কৃষ্ণ বুলি ঘোষণা দিলে কৃষ্ণ